নমস্কাৰ বন্ধুসকল, ৱেলকাম টু মাই ইউটিউব চেনেল হেল্প ফৰ আসাম। তো বন্ধুসকল, এই ভিডিঅ'ত কথা পাতিম যে আপোনালোকে কটন ইউনিভাৰ্চিটি যদি এপ্লিকেশ্যন এপ্লাই কৰিব বিচাৰে পি এইচ ডি লেভেলৰ মাষ্টাৰ্ছ কৰিবৰ বাবে, তো আপোনালোকৰ কি কি ডকুমেণ্টছ লাগিব, মেণ্ডেটৰী ডকুমেণ্টছ কি কি লাগিব, তো সকলোখিনি ডিটেইলছ আপোনালোকে এই ভিডিঅ'টোত গম পাই যাব। তো ভিডিঅ'টো শেষলৈকে চাই থাকক। তো বন্ধুসকল, প্ৰথমতে আপোনালোকৰ লাগিব এখন পাছপোৰ্ট ছাইজ ফটো, যিখনৰ আপোনালোকৰ ছাইজটো মিনিমাম 30 KB হ'ব আৰু মেক্সিমাম আপোনালোকৰ 100 KB হ'ব লাগিব। ছেকেণ্ডতে আহিলে আপোনালোকৰ ছিগনেচাৰ, এইটো মেণ্ডেটৰী হয়, আপোনালোকৰ 10 KB হ'ব লাগিব মিনিমাম আৰু মেক্সিমাম আপোনালোকৰ 100 KB ভিতৰত হ'ব লাগিব। তো আপোনালোকৰ ছাইজটো ইম্পৰ্টেণ্ট হয়, সেই ছাইজটো মতে আপোনালোকে আপলোড কৰিব পাৰিব, নহ'লে আপোনালোকৰ আপলোড নহ'ব, প্ৰব্লেম দেখাব, ইৰৰ দেখাব। তাৰপিছত 3 নম্বৰত আহিলে মেণ্ডেটৰী হ'ল একাউণ্টৰ পাছবুক কপি, আপোনালোকৰ এইটো মেণ্ডেটৰী হয় আৰু মিনিমাম ছাইজটো হ'ল 50 KB আৰু মেক্সিমাম ছাইজটো হ'ল 200 KB। তো ইয়াৰ ভিতৰত আপোনালোকে পাছবুকখন আপোনালোকে PDF-ত আপলোড কৰিব লাগিব। ছিগনেচাৰটো আৰু আপোনালোকৰ ফটোটো হ'ল PNG, JPEG বা JPG ফৰ্মত আপোনালোকে আপলোড কৰিব পাৰিব, কিন্তু আপোনালোকৰ পাছবুক কপিটো হ'ল আপোনালোকে PDF ফাইলত আপলোড কৰিব পাৰিব। ফোৰ্থত আহিলে আপোনালোকৰ এটা এড্ৰেছ প্ৰুফ লাগিব, এড্ৰেছ প্ৰুফটো আপোনালোকে আধাৰ কাৰ্ড দিব পাৰে, পাছপোৰ্ট দিব পাৰে, ড্ৰাইভিং লাইচেঞ্চ দিব পাৰে, ভোটাৰ আই ডি দিব পাৰে, PRC দিব পাৰে, এটচেট্ৰা, এইখিনি আপোনালোকে দিব পাৰে। আৰু আপোনালোকৰ এইখিনি মেণ্ডেটৰী হয়, আপোনালোকে PDF ফাইলত দিব লাগিব, আৰু আপোনালোকৰ মিনিমাম ছাইজটো হ'ল 50 KB আৰু মেক্সিমাম ছাইজটো হ'ল 200 KB। তাৰপিছত আপোনালোকৰ 5 নম্বৰ যিটো ডকুমেণ্টছ হ'লে, সেইটো হ'ল আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট লাগিব, মেণ্ডেটৰী হয়, আৰু এইটো আপোনালোকে PDF ফাইলতে আপলোড কৰিব লাগিব। আপোনালোকৰ মিনিমাম ছাইজ 50 KB আৰু আপোনালোকৰ মেক্সিমাম ছাইজটো হ'ল 200 KB, তাৰ ভিতৰত আপোনালোকে আপলোড কৰিব লাগিব। তো আপোনালোকে আপলোড কেনেকৈ কৰিব, ইয়াত চুজ ফাইল যিটো অপশ্যন আছে তাত ক্লিক কৰি দিব, ক্লিক কৰাৰ পাছত আপোনালোকে ফাইলটো চুজ কৰি পেলাই ইয়াত আপলোড যিটো অপশ্যন পাইছে, ইয়াত আপোনালোকে চিম্পলি আপলোড ক্লিক কৰি দিলে ফাইলটো আপোনালোকে আপলোড দেখাই দিব, আৰু আপোনালোকে ইয়াত ভিউ ফাইল বা ভিউ PDF আপোনালোকে ইয়াত দেখিবলৈ পাব, ইয়াত আপোনালোকে চাব পাৰিব। 6 নম্বৰ যিটো হ'ল আপোনালোকৰ ইনকম চাৰ্টিফিকেট ফৰ below 2 lakhs, তো আপোনালোকে বিলো যদি 2 lakhs ইনকম হয় তেতিয়া আপোনালোকে ইনকম চাৰ্টিফিকেট দিব লাগিব। ছেল্ফ ডিক্লেৰেশ্যন ইনকম ডকুমেণ্টছ ইজ অলছ' একচেপ্টেড, আপোনালোকে ছেল্ফ ডিক্লেয়াৰ্ড হ'ব লাগিব ইনকম চাৰ্টিফিকেটখন, আৰু এইটো মেণ্ডেটৰী হয় যদি আপোনালোকে below 2 lakhটো ছিলেক্ট কৰে এডমিশ্যন লওঁতেনে বা এপ্লাই কৰোঁতেনে। তাৰ আগত আপোনালোকে ইয়াত যিখিনি আগৰ ডিটেইলছ হয় সেই ডিটেইলছখিনি আপোনালোকে below 2 lakh ছিলেক্ট কৰিলে আপোনালোকে এই ইনকম চাৰ্টিফিকেট দিব লাগিব, আৰু আপোনালোকৰ ছাইজটো হ'ল 50 KB আৰু মিনিমাম ছাইজ 50 KB, মেক্সিমাম ছাইজ 200 KB, আৰু আপোনালোকে এইটো PDF ফাইলতে আপোনালোকে দিব লাগিব। তো এইখিনি আপোনালোকৰ 6টা হ'ল ডকুমেণ্টছ, ইম্পৰ্টেণ্ট ডকুমেণ্টছ, যিকেইটা মেণ্ডেটৰী ডকুমেণ্টছ আপোনালোকে কটন ইউনিভাৰ্চিটিৰ পষ্ট গ্ৰেজুৱেট এডমিশ্যন আপোনালোকে ল'ব, যেতিয়া আপোনালোকে এপ্লাই কৰিব তেতিয়া আপোনালোকৰ এই ডকুমেণ্টছকেইটা লাগিব। তো আজিলৈ ইমানেই আছিলে, ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।